নমস্কাৰ বন্ধু বান্ধৱসকল নেপছত গৈ কিনে আপোনালোকে এটা এপ্ৰেণ্ডিচিপ কৰিব পাৰে অফিচ এচিষ্টেণ্ট যেনেকৈ আই অ' চেলত আপোনালোকৰ অফিচ এচিষ্টেণ্ট ওলায় তেনেকৈ এতিয়া প্ৰাইভেট স্কুল এখনে অফিচ এচিষ্টেণ্টৰ এপ্ৰেণ্ডিচিপ উলিছে আপোনালোকে ইচ্ছা কৰিলে কৰিব পাৰে ক্লাছ টেন পাৰ্চেণ্ট মিনিমামে এপ্লাই কৰিব পাৰে কিন্তু নেপছত আপোনালোকৰ প্ৰফাইলখন বনোৱা হ'ব লাগিব এইটো ওলাইছে আপোনালোকৰ চৰাইদেউত ওলাইছে মই ডেছক্ৰিপশ্যনৰ লিংকটো দি ৰাখিম ইয়াৰ পৰা ডাইৰেক্টলি আপোনালোকে এপ্লাই ফৰ দিছ অপৰচুনিটি বুলি ক্লিক কৰি ডাইৰেক্ট এপ্লাই এপ্লাই কৰিব পাৰিব প'ষ্টকেইটা ওলাইছে চাই লওক প'ষ্ট ওলাইছে মাত্ৰ দুটা ঠিক আছে চৰাইদেউ ডিষ্ট্ৰিক্ট কিন্তু বনোৱা ৰাখিব আপোনালোকৰ এইটো পাঁচ হাজাৰ পৰা আঠ হাজাৰ টকাৰ ভিতৰত ষ্টাইপেণ্ট দিব ষ্টাইপেণ্ট খুব কম যিহেতু আপোনালোকে এপেণ্ডিকিপ চাৰ্টিফিকেটখন পাব এতিয়া চাৰ্টিফিকেটখনৰ ভেল্যু কিমান আছে বা কিমান নাই সেইটো পাছৰ কথা কিন্তু যদি ইচ্ছা কৰে কৰিবলৈ চৰাইদেউ ওচৰৰ ল'ৰা ছোৱালীও যদি আছে কোনোবা তেতিয়াহ'লে এপ্লাই কৰিব পাৰে নগাহাট বুলি কয় সেই জেগাটোত আপোনালোকৰ এইখন আছে স্কুলখন আছে স্কুলখনৰ নামটো চাই লওক শ্ৰীমন্ত শংকৰদেৱ বিদ্যালয় নগাহাট ঠিক আছে গতিকে ইয়াতে আপোনালোকে এক বছৰৰ কাৰণে এপেণ্টিচিপ কৰিব পাৰে অফিচ এচিষ্টেণ্টৰ ঠিক আছে গতিকে আজিকালি বহুত বেলেগ বেলেগ ধৰণৰ এপেণ্ডিক্সিপ ওলাই থাকে অকল আই টি আই বুলিয়ে নহয় বা অকল ডিপ্ল'মা বুলিয়ে নহয় ক্লাছ টেন পাছৰ টুৱেলভ পাছৰ আজিকালি এপেণ্ডিক্সিপ ওলাই যায় তো গতিকে ইচ্ছা কৰিলে কৰিব পাৰে আপোনালোকৰ নিজৰ কথা আৰু টাইম যদি ৱেষ্ট কৰিবলৈ মন নাই তেতিয়াহ'লে ইমান পাঁচ হাজাৰ আঠ হাজাৰ টকাত খাটিব কোনো দৰকাৰ নাই আপোনালোকে ভাল ভাল এপেণ্ডিক্সিপ ওলাই থাকে বা ভাল ভাল চাকৰি ওলাই থাকে প্ৰাইভেট